বন্ধুসকল ভোট বেঙ্কর স্বার্থত যেটা কিছুমান কটিল রাজনীতিবিদে বিতর্কিত মন্তব্য করে হিন্দু আর মুসলমানের মত বিভাজন আনিবলৈ চেষ্টা করে তোলক দেশদ্রোহী বলে ঘোষণা করা নহয় কিন্তু যেতাই অখিল গগৈ হিরেন গোহাই সারর দরে কিছুমান ব্যক্তিয়ে দেশের হকে মাত মতেলক দেশদ্রোহী বলে ঘোষণা করে এয়াই আমার রাজনীতি নেকি আমাৰ গণতন্ত্র নেকি ইয়ার বাবে আমি স্বাধীন হয়েছিল নেকি হেল্ল' বন্ধুসকল আপোনালোক কেনে আছে আশা কৰোঁ ভালেই আছে ভয়েছৰ ইউ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ আপুনি যদি এই চেনেললৈ নতুন তেন্তে প্লিজ এই চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেলাইকণটো প্ৰেছ কৰক তেন্তে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধুসকল আপোনালোক নিশ্চয় ইতিমধ্যে শুনা পাইছে অসমৰ এজন প্ৰভাৱশালী মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ডি ৱাই থ্রী ছিক্স ফাইভত অতনু ভূয়াৰ সৈতে এক সাক্ষাৎকাৰ দিয়ে য'ত মইনবাৰী সত্ৰ সম্পৰ্কে এক বিতৰ্কিত মন্তব্য আগবঢ়ায় অৱশ্যে হিমন্ত বিশ্ব শৰ্মাই যে অকল মইনবাৰী সত্ৰক লৈয়ে বিতৰ্কিত মন্তব্য আগবঢ়াইছে এনে কথা নহয় ইয়াৰ আগতেও তেওঁ বিভিন্ন বিষয় লৈ বিতৰ্কিত মন্তব্য আগবঢ়াইছে সেই কথা অসমৰ জনসাধাৰণে ভালেদৰে জানে

চেষ্টা চলাই আহিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই কিন্তু কিমান দিন আৰু কিমান দিন অসমবাসী ৰাইজে সহ্য কৰি থাকিব এই কটিলৰ টুলুংগা মন্তব্য এই টুঙগা মন্তব্য শুনি শুনি ধৈৰ্য সীমা অসমবাসী ৰাইজৰ যাৰ বাবে এইবাৰ হিমন্ত বিশ্ব শৰ্মাৰ বিতৰ্কিত মন্তব্যৰ বাবে মইনবাৰীৰ ৰাইজে মইনবাৰী আৰক্ষী থানাত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে ৰুজু কৰিলে গোচৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে তীৱ প্ৰতিবাদ সাব্যস্ত কৰিলে ময়নবাৰীৰ ৰাইজে আনকি ইয়াই নহয় ইয়াতে ক্ৰান্ত নাথাকি স্থানীয় ৰাইজে জ্বলাই দিছে হিমন্ত বিশ্ব শৰ্মাৰ পুত তালিকা তেওঁলোকৰ মতে হিমন্ত বিশ্ব শৰ্মাই মিছা কথা কৈ আছে হিমন্ত বিশ্ব শৰ্মাই যে মিছা কথা কৈ আছে তাৰ কাৰণ হিচাপে ৰাইজে কয় যে যিখন সত্ৰ গৰা খহনী আৰু বানপানীৰ সেইখন সত্ৰৰ কথা হিমন্ত বিশ্ব শৰ্মাই কৈ থাকে বাৰী বেদখল কৰিছে ভয়তে এই সত্ৰ স্থানান্তৰিত কৰিব লগা হৈছে তেওঁলোকে লগতে হিমন্ত বিশ্ব শৰ্মাৰ এই বিতৰ্কিত মন্তব্যৰ প্ৰতিবাদ সাব্যস্ত কৰি কয় সত্ৰৰ ঠাইত যদি ইচ্ছা কৰে এতিয়াও সত্ৰ স্থাপন কৰিব পাৰে এই সত্ৰৰ ভূমি কোনো বাংলাদেশী মুছলমানে উচ্ছেদ কৰা নাই কোনো বাংলাদেশী

ময়িনবাড়ি হিন্দু মুসলমান উভয় জনসাধারণে বন্ধুসকল ভোট বেঙ্কর স্বার্থত যেতিয়া কিছু কটিল রাজনীতিবিদে বিতর্কিত মন্তব্য করে হিন্দু আর মুসলমানের মাজত বিভাজন আনিবলৈ চেষ্টা করে তোলক দেশদ্রোহী বলে ঘোষণা করা নয় কিন্তু যেতিয়াই অখিল গগৈ হিরেণ গোহাই ছাড় দরে কিছু ব্যক্তিয়ে দেশের হকে মাত মতেলক দেশদ্রোহী বলে ঘোষণা করে এয়াই আমার রাজনীতি নেকি এয়াই আমার গণতন্ত্র নেকি ইয়ার বাবে আমি স্বাধীন হয়েছিল নেকি বন্ধুসকল মইনবাৰী সত্ৰ সম্পৰ্কে আপুনি যদি কিছু কথা জানে তেন্তে তলৰ কমেণ্ট বক্সত কমেণ্ট কৰি নিশ্চয় জনাব লগতে এনেকুৱা ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষত থকা বেলাইকনটো প্ৰেছ কৰক ধন্যবাদ জয় অসম